ओम सर्व मंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। ओ जगचिन्तमान स्वरूपे नमस्ते महायोगिनी ज्ञान रूपे नमस्ते सदानंद नंद स्वरूपे नमस्ते जगत्वारिणी त्राहि दुर्गे अनाथस्य दीनस्य तृष्णातुरस्य क्षुधार्तस्य भीतस्य वृद्धस्य यन्तो तमेका गति देवी निस्तार हेतु नमस्ते जगत्वारिणी त्राहि दुर्गे। ओम शांति। दीदी हमर समूह दर्शकक आमार एई आध्यात्म मुक्तावलीर एक विशेष खण्डलै स्वागतम जनाइछो। अनुष्ठानर आरम्भणिते আগবঢ়োৱা স্তোত্ৰৰ লগত সংগতি ৰাখি আজি আমি আলোচনা কৰিবলৈ ওলাইছো শক্তিৰ অধিষ্ঠাত্ৰী জগত জননী শত্ৰু বিনাশিনী দেৱী দুৰ্গাৰ নটা ৰূপৰ তাৎপৰ্য আৰু ইয়াৰ বিশ্লেষণ। আৰু এই আলোচনাত অংশগ্ৰহণ কৰিবলৈ আজি আমি ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছো অসমৰ এগৰাকী প্ৰথিতযশা সাহিত্যিক অসম চৰকাৰৰ এজন প্ৰাক্তন শীৰ্ষ বিষয়া অবসৰপ্ৰাপ্ত উপায়ুক্ত সন্মানীয় শ্ৰীযুত কনক চন্দ্ৰ শৰ্মাদেৱ। সুস্বাগতম। আৰু মোৰ বাওঁফালে আছে পৌৰাণিক ধৰ্মশাস্ত্ৰৰ এগৰাকী বিশ্লেষিকা ছপা মাধ্যমৰ লেখিকা আৰু লগতে এগৰাকী শিক্ষয়িত্ৰী মৌচুমী শৰ্মা। সুস্বাগতম। আকৌ আমি এতিয়া বিলম্ব নকৰি আপোনাৰ ওচৰলৈ আহিছো। প্ৰথমতে আপোনাৰ পৰা আমি জানিব বিচাৰিছো এই নৱৰাত্ৰি পূজাৰ যিটো ব্ৰতৰ যিটো আধ্যাত্মিক গুৰুত্ব সেই বিষয়ে আমাক আপুনি অলপ সংক্ষেপে বুজাই দিলে আমি সুখী হ'ম। নমস্কাৰ। মই দূৰদৰ্শন কেন্দ্ৰৰ উদ্যোক্তাসকলক এই অনুষ্ঠানত মোক সুবিধা দিয়াৰ কাৰণে সকলোলৈকে মোৰ কৃতজ্ঞতা আৰু শ্ৰদ্ধা জনাইছো। চণ্ডীৰ শ্ৰী চণ্ডী গ্ৰন্থৰ এটা অতি গুৰুত্বপূৰ্ণ শ্লোক ওম সৰ্বস্বৰূপে সৰ্বেশে সৰ্বশক্তি সমন্বিতে ভয়েব্য ত্ৰাহীন দেৱী দুৰ্গে দেৱী নমঃস্তুতে। ইয়াৰ অৰ্থটোৱে হ'ল যে হে দেৱী দুৰ্গে আমাক সকলো প্ৰকাৰৰ ভয়ৰ পৰা ৰক্ষা কৰা। এইটোৱে হ'ল দেৱীৰ মূল আধ্যাত্মিক ধাৰণাৰ সামাজিক জীৱনত আমি চলাৰ কাৰণে এটা প্ৰধান প্ৰাৰ্থনা। গতিকে এই দেৱী দুৰ্গাৰ আজি আপোনালোকে নৱৰাত্ৰি পূজাৰ ক্ষেত্ৰত এই আধ্যাত্মিকতাৰ বিষয়ে ক'বলৈ কৈছে যে ইয়াৰ মূল কথাটো নৱৰাত্ৰি পূজাটো কি, মই প্ৰথমে সেইটোৱেই ক'বলৈ লৈছো। নৱৰাত্ৰি পূজাটো হ'ল দেৱী দুৰ্গাৰ মহামায়া আদ্যাশক্তি পৰমাশক্তি মহাদেৱী দুৰ্গাৰ নটা ৰূপৰ বা নটা স্বৰূপৰ পূজা কৰা, নটা দেৱীৰ পূজা কৰা। এই পূজাটো আমাৰ মহালয়াৰ পাছত, মহালয়াৰ আহিন মাহৰ শুক্লা প্ৰতিপদৰ আগত যিটো পক্ষ সেই পক্ষটোক প্ৰেতপক্ষ বুলি কোৱা হয় আৰু সেই প্ৰেতপক্ষটো মহালয়াতে অন্ত পৰিল। গতিকে তাৰ পাছত আমাৰ যিটো পক্ষ আৰম্ভ হ'ল এইটো দেৱী পক্ষ কোৱা হয়। ইয়াত প্ৰতিপদ তিথিৰ পৰা একেবাৰে নৱমী তিথিলৈকে আমাৰ দেৱীৰেই গোটেই পয়োভৰ। গতিকে আমাৰ মূল যদিও মহাদেৱী দুৰ্গা, তেওঁৰ নটা স্বৰূপৰ দেৱী দুৰ্গাৰ নটা দেৱী কল্পনা কৰা হৈছে। আধ্যাত্মিক কথাটো হৈছে যে আমাৰ গোটেই ভাৰতবৰ্ষৰ দৰ্শনত এটা কথাই হৈছে যে আমি দুটা লোকৰ কথা চিন্তা কৰোঁ, এই বৰ্তমান চিন্তা যিটো ইহলোক আৰু আমাৰ পৰলোক। আমাৰ এই জীৱনটো সুন্দৰৰূপে সাত্বিকভাৱে চলিবলৈ আমাৰ যিবিলাক প্ৰচেষ্টা সেইটো আছে আৰু তাৰ লগতে আছে যে ভৱিষ্যতে আমাৰ বহুত কথা আছে, জন্ম জন্মান্তৰ আছে, কৰ্মফল আছে, ভৱিষ্যত জীৱন যাতে আমি আকৌ যদি ঘূৰিব লগা হয় তেনেহলে আমি যাতে
সুকলমে আকৌ নবজীবন আমি শুদ্ধকৈ পাব পাৰোঁ। কিন্তু তাতকৈ সকলোতকৈ ডাঙৰ কথা হৈছে যে পাৰলৌকিক ক্ষেত্ৰত আমাৰ যাতে জন্মই নহয়, এই মানৱী জীৱনটো বৰ কষ্টকৰ। গতিকে পুনৰ্জন্ম নবিদ্যতে, পুনৰ্জন্ম যাতে নহয়, আমি যাতে ভগৱানৰ লগত মিলি যাব পাৰোঁ, এইটো এই মুখ্যৰ সাধনাটো হয়। গতিকে আমাৰ ধাৰণাত আমাৰ গোটেই লক্ষ্যটো হৈছে চতুৰ্বৰ্গ সাধন। চতুৰ্বৰ্গ সাধনটো কি? ধৰ্ম অৰ্থ কাম মুখ্য, যে আমাৰ ধৰ্ম আমাৰ যিটো ডিউটি, আমাৰ সংস্কৃতি, আমাৰ সকলো সাত্বিকভাৱে আমাৰ মানৱী জীৱনত সৎ কৰ্ম কৰাটো, এইটোৰ লগতে গোটেই ধৰ্ম সংস্কৃতিটো পালন কৰাটো, এইটো ধৰ্ম। আৰু অৰ্থ, আমাৰ অৰ্থ নহ'লে আমাৰ গোটেই জীৱনটো আমি চলিব নোৱাৰোঁ। ব্যৱহাৰিক দিশত অৰ্থৰ প্ৰয়োজনটো আছে। আৰু সংসাৰ ধৰ্ম চলিবলৈ আমাৰ যিটো কামটোৱে সংসাৰ ধৰ্ম পালন কৰাক বুজাইছে। এই কাম, এই ধৰ্ম অৰ্থ কাম, এইটো আমাৰ ইহ জীৱনত আমাৰ প্ৰয়োগ হয়। গতিকে এইটোৰ কাৰণে আমাৰ এটা বেলেঞ্চ ফৰ্মত, ইয়াত যদি এটাৰ আতিশয্য হয় তেনেহলে আমাৰ অস্থিৰ হয়, আমাৰ অসুবিধা হয়, আমাৰ ক্ৰমত ব্যাঘাত হয়। গতিকে ত্ৰিবৰ্গ সাধনটো যদি আমি সুকলমে কৰিব পাৰোঁ, তেনেহলে চতুৰ্বৰ্গ যিটো মুখ্য, মৃত্যুৰ পাছৰ জীৱন, আমাৰ সেইটো আমি মুখ্য লাভৰ পথ প্ৰশস্ত হয় বুলি কোৱা হয়। এতিয়া এই যে ধাৰণাটো, এই ধাৰণাটোৰ কাৰণে, আধ্যাত্মিকতাৰ কাৰণে আমাৰ দেৱী পূজা কওক, অন্যান্য পূজা কওক, এই আধ্যাত্মিক হেৰিটো আমাৰ লাগিব। গতিকে মূল অৰ্থত আমাৰ দেৱীক পূজা কৰিলে আমাৰ মনোৰথ পূৰ্ণ হয়, সিদ্ধ কামনা পূৰ্ণ হয়, মনৰ আশা পূৰ্ণ হয়। আৰু এইটোৱে হল আধ্যাত্মিক কথা। আপুনি খুব সুন্দৰভাৱে আমাৰ কথাখিনি বুজাই দিলে। এতিয়া মই আপোনাৰ ওচৰলৈ আহিছো। এই যিটি নটা দেৱী, যি নটা ৰূপ, এই নটা দেৱী ৰূপক কিয় উপাসনা কৰা হয় আৰু বিভিন্ন তিথি অনুযায়ী দেৱীক কিয় উপাসনা কৰা হয়, সেইখিনি আপুনি আমাক মানে আচলতে নৱৰাত্ৰি নদিনটো কিয় হয়? হয় হয়, নদিন কিয় হয়? নৱৰাত্ৰি নদিন কিয় হয়, ইয়াৰ এটা সাংখ্যিক তাৎপৰ্য আছে। ভাৰতীয় দৰ্শন মতে আচলতে ন সংখ্যাটো এটা পবিত্ৰ সংখ্যা বুলি গণ্য কৰা হয়। আৰু ইয়াৰ কাৰণটো এনেকুৱা যে সৃষ্টিকৰ্তা ব্ৰহ্মই হেনো ন দিনত এই বিশ্ব ব্ৰহ্মাণ্ডখন সৃজন কৰিছিল। গতিকে এইটো হিন্দু দৰ্শনে কয় যে ন সংখ্যাটো পবিত্ৰ সংখ্যা। তাৰ লগত এটা সাংখ্যিক কথা এনেকুৱা জড়িত হৈ আছে যে আমাৰ দশমাংক পদ্ধতিত আমি যেতিয়া দশমিকৰ পিছত সংখ্যাটো লিখোঁ, নৰ পিছত যিকোনো সংখ্যা হ'লে তাক দহৰ সমান বুলি গণ্য কৰা হয়। তাৰমানে ন সংখ্যাটো এনেকুৱা, সি এটা পূৰ্ণতাৰ প্ৰতীক। আৰু এইটো আপুনি চাব, আমি যেতিয়া হেৰি কৰোঁ মানে নেওতাখন, আমাৰ যিটো নেওতা, সৰু কথা এটা, নৰ ভাগখন আপুনি ন এক গুণ ন, ন দুগুণ ওঠৰ, এক যোগ আঠ যোগ ফল কৰিলে আপুনি পাব ন। আৰু নৰ আপুনি সম্পূৰ্ণ নেওতাখন চাব, তাৰ প্ৰতিটো যোগফলৰে যোগফল মানে যিটো আমি পূৰণ ফল পাম, পূৰণ ফলৰ যিটো যোগফল সেইটো সদায় ন হয়। আৰু এইটো এটা মানে খুব ইণ্টাৰেষ্টিং কথা। আৰু তাৰ লগত আৰু এটা কথা আছে যে ন সংখ্যাটোৰ লগত আমাৰ এশ আঠ সংখ্যাটো জড়িত হৈ থাকে। এশ আঠ সংখ্যাটো এনেকৈ জড়িত হৈ থাকে, আমি বিভিন্ন দেৱ দেৱী উপাসনা কৰোঁ, তেওঁলোকৰ এশ আঠটা নাম স্তুতি কৰোঁ। যেতিয়া আমি হোম যজ্ঞৰ আহুতি দিওঁ, মিনিমাম আমাৰ ন্যূনতম মানে এশ আঠটা আহুতি দিব লাগে। তাৰপিছত এশ আঠ পাত আমি বেলপাত উচৰ্গা কৰোঁ, সকলোতে চাব এই এশ আঠ সংখ্যাটো জড়িত হৈ আছে। তাৰপিছত আমি যেতিয়া এটা কাহিনী আছিল যে ৰামে যেতিয়া দুৰ্গা দেৱীক উপাসনা কৰিছিল ৰাৱণ বধৰ কাৰণে, তেতিয়া সাগৰৰ পাৰত তেওঁ এশ আঠ পাত মানে এশ আঠ পাহ পদুম ফুলেৰে মানে তেওঁ পূজা আগবঢ়াইছিল। আৰু তাত এপাহ কম হোৱাৰ কাৰণে ৰামে নিজৰ চকুটো কাটি উলিয়াই দিবলৈ উদ্যত হৈছিল। গতিকে মানে এই তেওঁৰ এটা বিশ্বাস আছিল যে এশ আঠ পাহ ফুল দিলেহে দেৱী সন্তুষ্ট হ'ব। গতিকে এই এশ আঠ সংখ্যাটোৰ যোগফলো কিন্তু নৱে হয়। গতিকে ইয়াৰ এটা মানে সাংখ্যিক তাৎপৰ্যটো এনেকুৱা যে ন সংখ্যাটোৰে যিহেতু আমি মানে সকলো পূৰ্ণতা প্ৰাপ্তি কৰিব পাৰোঁ। আৰু নৱৰাত্ৰিৰ ব্ৰতৰ মানুহে যেতিয়া ব্ৰতটো মানে পালন কৰে, তেওঁলোকে সংকল্প কৰে, তেতিয়া তেওঁলোকে এটা মনত কামনা এটা ৰাখি বিভিন্ন তিথি অনুযায়ীও এইটো বেলেগ বেলেগ হয়। প্ৰতিপদত সেইটো তাৰমানে প্ৰতিপদত ধৰক শৈলপুত্ৰীৰ পূজা হয়, সেইটো এটা মানে কেনেকুৱা শৈলপিতৃৰ লগত এটা আখ্যান জড়িত থাকিব।
আপোনাৰ এনেকুৱা প্ৰতিটো তিথিতে বেলেগ বেলেগ হয়। প্ৰতিপদত শৈলপুত্ৰী, তাৰপিছত দ্বিতীয়াত আপোনাৰ আহিব ব্ৰহ্মচাৰিণী, তৃতীয়াত চন্দ্ৰঘণ্টা, এনেকে নৱমীলৈকে আহিব। নৱমীত আপোনাৰ সিদ্ধিদাত্ৰী দেৱীৰ পূজা হয় আৰু সিদ্ধিদাত্ৰীৰ পূজা শেষ হোৱাৰ পিছত লগত মানে কুমাৰী পূজাটো থাকে আৰু সেইটো শেষ হোৱাৰ লগে লগে নৱৰাত্ৰিৰ ব্ৰতটো সমাপন হোৱা বুলি ধৰা হয়। আপোনাৰ ওচৰলৈ আকৌ আহিম, আমি কুমাৰী পূজাৰ কথা জানিম। এতিয়া মই আপোনাৰ ওচৰলৈ আহিছো, নৱৰাত্ৰি পূজা আৰু দুৰ্গা পূজাৰ মাজত পাৰ্থক্যটো কি আছে? এইটো বৰ সুন্দৰ প্ৰশ্ন। নৱৰাত্ৰি পূজাটো নটা দুৰ্গাৰ ৰূপত হৈছে আৰু মহাদেৱী দুৰ্গা, আমাৰ যিটো দুৰ্গা পূজা হয়, এইটো সামগ্ৰিকভাৱে এই নটা ৰূপেই তাত সোমাই থকা হিচাপে সেই মহাদেৱী দুৰ্গাক আমি পূজা কৰিছো। এতিয়া অঞ্চলভেদে ইয়াৰ গুৰুত্বটো বেলেগ বেলেগ। আমাৰ বিশেষকৈ পশ্চিমবংগ বা গোটেই বংগদেশ, তেতিয়াৰ দিনৰ বংগদেশ, আগৰ মিথিলা, বিহাৰৰ এটা অঞ্চল, উত্তৰ ভাৰত আৰু পশ্চিম ভাৰত, ইয়াৰ যিটো এই দুৰ্গা পূজাৰ দেৱী ৰূপৰ পূজাটোৰ অলপ পাৰ্থক্য হৈছে। বিশেষকৈ মিথিলা, বিহাৰ, অসম বা পূৰ্বাঞ্চল, ইয়াত আমি পূজা কৰো মহিষাসুৰ মৰ্দিনী দশভুজা দেৱী দুৰ্গাক, আৰু আমি এইটো পূজা কৰো পঞ্চমী ষষ্ঠীৰ পৰা, ষষ্ঠীত আমি বিল্ব বোধনেৰে দেৱীক প্ৰতিষ্ঠা কৰো আৰু নৱমী তিথিত পূজা শেষ হয়, দশমীৰ দিনা আমি পূজা বিসৰ্জন দিওঁ। এইটো এই অসুৰ ঘাটিনী মহাদেৱী দুৰ্গাক এই অঞ্চলত পূজা কৰা হয়। অসমত দেৱী হিচাপে কামাখ্যা তীৰ্থ, আমাৰ কামাখ্যা দেৱী আছে, কামাখ্যা দেৱীৰ লগত সংলগ্ন কৰি অসমত দেৱীক দেৱীৰূপে, নাৰীৰূপে, মাতৃৰূপে শক্তি বন্দনা কৰা হয় এই পাঁচদিন বা চাৰিদিন। আৰু ইয়াত আমাৰ প্ৰতি নাৰী শক্তিটোৱেই কোৱা হৈছে, আমাৰ কালিকা পুৰাণত কৈছে, অন্যত্ৰ বিৰলা দেৱী কামৰূপে গৃহে গৃহে, যে প্ৰতি ঘৰতে আমাৰ দেৱী প্ৰতিষ্ঠিতা, গতিকে সেই দেৱীক আমি ইয়াত পূজা কৰোঁ। বেংগলত কিন্তু ইয়াৰ ধাৰণাটো একেই পূজা, একেই আমি মৃন্ময়ী মূৰ্তিত পূজা কৰোঁ, দশভুজা দেৱীক পূজা কৰোঁ, কিন্তু তাৰ কথাটো হৈছে যে মহিষাসুৰ মৰ্দিনী দেৱীক আমি পূজা কৰিছোঁ ঠিকেই, কিন্তু এই দেৱী আমাৰ মাতৃ, তেওঁ স্বৰ্গত থাকে, তেওঁ এই পাঁচদিনত মৰ্ত্যলৈ নামি আহে, আমাৰ মাতৃৰূপে, কন্যাৰূপে, কন্যাৰূপে পশ্চিমবংগত আহে, তেওঁলোকৰ মাতৃ। সেইকাৰণে এইটো কৰা হয় যে দেৱী এইবাৰ অমুকত আহিব, ঘোঁৰাত আহিব দেৱী, এইটো আচলতে তেওঁলোকৰ কল্পনা, ইয়াৰ শাস্ত্ৰীয় ভিত্তি নাই এইখিনি, কিন্তু দেৱী মাতৃৰ যিটো অৱধাৰণা তাত হৈছে, সেইটো মাতৃৰূপে তেওঁলোকে মাতৃৰূপে তেওঁ শহুৰৰ ঘৰৰ পৰা, কিবৰ ঘৰৰ পৰা কন্যা তেওঁলোকে বংগলৈ আহে। আমি ভক্তসকলে উদ্বিগ্ন হৈ থাকো, এইটো হল এইবাৰ দেৱী দুৰ্গা কিহত আহিব, মহিষাসুৰ মৰ্দিনী দশভুজা দেৱী দুৰ্গাৰ পূৰ্বাঞ্চলৰ কল্পনা। কিন্তু নৱৰাত্ৰিৰ কথাটো হৈছে যে নৱৰাত্ৰিটো প্ৰতিপদ তিথিৰ পৰা আমি দেৱী দুৰ্গাক, মহাদেৱী দুৰ্গাক, অসুৰ ঘাটিনী দেৱী দুৰ্গাক ষষ্ঠীৰ পৰা পূজা কৰোঁ, কিন্তু আমাৰ শুক্লা, আহিন মাহৰ শুক্লা প্ৰতিপদ তিথিৰ পৰা নৱমীলৈকে উত্তৰ ভাৰত আৰু পশ্চিম ভাৰত আদি বা মধ্য ভাৰত অঞ্চলত আমি নৱৰাত্ৰিৰূপে পালন কৰোঁ। তাত নৱৰাত্ৰিটো এই নটা, তেখেতে কৈছেই নৱৰাত্ৰিৰ এটা প্ৰতীকী অৰ্থ দিছেই, যে এই নটা ৰূপৰ, দেৱীৰ নটা ৰূপৰ সম্পূৰ্ণ পূজা প্ৰতিদিনৰ পৰা প্ৰতিপদ তিথিত, শৈলপুত্ৰীৰ পৰা আৰম্ভ কৰি শেষত নৱমী তিথিত সিদ্ধিদাত্ৰীলৈকে এই যি নটা ৰূপৰ পূজা কৰা হয়, সেইটোত তেওঁলোকে আটাইকেইটাকে পুঁজি, যিটো সম্পূৰ্ণতা তেখেতে কৈছে, এই সম্পূৰ্ণতা প্ৰাপ্তিৰে কৰা হয়। আৰু এইটো এটা স্থূল, এইটো স্থূল বৰ্ণনা, কিন্তু স্থূলটোত আৰু এটা কথা যে সেইটো কেন্দ্ৰিক হৈছে ৰামায়ণত, যদিও দেৱী দুৰ্গাৰ পূজাৰ, বাল্মীকি ৰামায়ণত যদিও দেৱী পূজাৰ প্ৰসংগ নাই, কিন্তু শাক্ত গ্ৰন্থসমূহত ৰামায়ণক বিজড়িত কৰা হৈছে, ৰামায়ণ কাহিনী। শ্ৰীৰামচন্দ্ৰৰ তেখেতে উল্লেখ কৰি গৈছে যে শ্ৰীৰামচন্দ্ৰই ৰাৱণ বধৰ কাৰণে দেৱী পূজা কৰিছিলে,
আই তাত কালিকাপুরানে কইছে রাবণস্য বদাথায় রামস্য অনুগ্রহায়স পুরা পুরাকালে ব্রহ্মণা বোধিতা দেবী, যে ব্রহ্মাই পূর্বকালত রামক অনুগ্রহ করার কারণে আর রাবণ বধর কারণে এই দেবী পূজা করেছিল। গতি এই প্রতিপদ তিথির পরাই রামে দেবী দুর্গাক পূজা করে। তাত যদিও নবরাত্রি বলে কোয়া হয়েছে, কিন্তু দেবী ভাগবতত অকল নবরাত্রি দেবীকে পূজা করার কথা কইছে, কিন্তু তথাপিও এইটু বিজড়িত করা হয়েছে যে প্রথম দিনা প্রতিপদ তিথির পরা পূজা করে নবমী তিথিত শেষ হয়েছে আর সেই নবমী তিথিতে রাবণক বধ করেছে। গতি এই নবরাত্রির পূজাটো রামকেন্দ্রিক হয়েছে আর সেই কারণে তারপর দশহরা উৎসব পালন করা হয়, দশর মূর্তি করা হয় আর তাত মানে এইটুকে কল্পনা করে রামক লো রামলীলা আদিও করা হয়। গতি আমার হল মহিষাসুর মর্দিনী কেন্দ্রিক আমার মহাদেবী দুর্গা পূজা আর নবরাত্রির পূজা তো রামকেন্দ্রিক। প্রকৃততে মহাকাব্য যুগের শেষর ফলের পরে যথাবিহিত ভাবে দুর্গা দেবীক আরাধনা করা হয় বলে আমি পাইছো। এটা মই আপনাক খুঁজব বিচারিছো, আমি দেখিবলে পাও এই নবরাত্রি পূজাত কন্যাবিলাক খুব ধুনিয়াকে সজায়, বিশেষ ধরনের আড়ম্বরে এটা কন্যা পূজা করা হয়। এই যেটা কুমারী পূজা বলে কয়, কুমারী পূজা কিয় করা হয়? কুমারী পূজার উদ্দেশ্যটো এনেকুৱা, সমাজত আসলে নারী শক্তিক প্রতিষ্ঠা করা ইয়ার মুখ্য উদ্দেশ্য। হেতু আর হেতু কথা আমার আজির নহয়, এটু পরম্পরাগতভাবে বৈদিক কালের পর প্রচলিত হয়ে আছে। আমার মহারিষি ব্যাদব্যাসে জন্মেজয় ঋষিক উপদেশ দিছিল যে আপুনি কুমারী পূজা করক, আপনার ধন ঐশ্বর্য সুখ সমৃদ্ধি সকলো বৃদ্ধি পাব। গতি আর এটা মানে পরামর্শ দিছিল যে প্রতিপদর পৰা নবমীলৈকে প্রতিদিনে কুমারীর সংখ্যা বৃদ্ধি করে করে তিথি মতে যাতে কুমারী নিমন্ত্রণ করে আনি তো পূজা করে, আর যার ফলত মানে সুখ সমৃদ্ধি লাভ হব রাজ্যর, সেইখিন পালন করেছিল। তারপর আমার ভারতবর্ষত স্বামী বিবেকানন্দে 1890 সনত কাশ্মীরলৈ গৈছিল। কাশ্মীরত এখন গাঁও আছে তুলমূল গাঁও, আর তুলমূল গাঁৱত প্রবাদ মতে রাবণে দুর্গা দেবীর পূজা করেছিল, আর রাবণের যেটা মনোকামনা পূর্ণ হল দেবীক তাতেই মানে থই এৰি থৈ নিজৰ ৰাজ্যলৈ ঘূৰি গ'ল আৰু দেৱী তাতে অৱহেলিত হৈ পৰি ৰ'ল। আৰু যেতিয়া স্বামী বিবেকানন্দ গৈছিল তেতিয়া এটা জৰাজীৰ্ণ গৃহ, তাত মানে দেৱীৰ এটা সাধাৰণ মূৰ্তি এটা আছে, তাত তেওঁ 9 দিন মানে কণ্টিনিউভাৱে তেওঁ কুমাৰী পূজা কৰিছিল। আৰু তেওঁক সপোনত মানে দেৱীয়ে কৈছিল যে মোক ক্ষীৰেৰে মানে তুমি সন্তুষ্ট কৰা, মই ইয়াতে মানে বসতি ল'ম। আৰু সেইকাৰণে সেই মন্দিৰটোৰ নাম ক্ষীৰ ভৱানী মন্দিৰ বুলি কোৱা হয়। আৰু তাত এতিয়াও কুমাৰী পূজা হয়, ডাঙৰ মেলা হয়, কুমাৰী পূজা হয়। আৰু আমাৰ অসমতো এনেকুৱা, অসমত ঐতিহাসিক কালৰ পৰা কামাখ্যা মন্দিৰত আমাৰ কুমাৰী পূজাৰ প্ৰচলন, কুমাৰী পূজা কৰে। আমাৰ আহোম স্বৰ্গদেৱ শিৱসিংহই কুমাৰী পূজা কৰিছিল যে দেৱী পূজাৰ লগত সংগতি ৰাখি, কিন্তু তেতিয়া ইমান প্ৰচাৰ হোৱা নাছিল। নাৰী শক্তিৰ প্ৰতীক। আৰু আৰু এটা মানে সাম্প্ৰতিক সময়ৰ লগত খাপ খোৱা এটা কথা, এতিয়া বৰ্তমান মানে কন্যা শিশু নিৰ্যাতন, নাৰী নিৰ্যাতন ইমান ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে, আৰু তাৰ কাৰণ এইটো হৈছে যে আমাৰ এই পৰম্পৰাবোৰ লুপ্ত হৈ গৈছে। আৰু মই মোৰ ফালৰ পৰা এইটো কথা ভাবোঁ যে আমাৰ মানে ল'ৰাসকলক বা সকলো পুৰুষকে সকলোকে মানে এটা আহ্বান জনাইছোঁ যে আপোনালোকে নৱৰাত্ৰিৰ সময়ত অন্তত নৱমীৰ দিনা কুমাৰীসকলৰ চৰণ স্পৰ্শ কৰক। সঁচাকৈয়ে যিবোৰ মানুহৰ মনত এতিয়াও অসুৰ প্ৰবৃত্তি আছে, সকলোৰেতো নাথাকে, যাৰ মনত এতিয়াও অসুৰ প্ৰবৃত্তি আছে হয়তো তেওঁলোকে কিছু পৰিমাণে হ'লেও মানে হ্ৰাস পাব, যিহেতু মানে আমাৰ এটা বিশ্বাস যে বিশ্বাসে মিলয় হৰি। গতিকে আমি এই বিশ্বাসৰ ওপৰতে দেৱী দুৰ্গাৰ ৰূপো এটা কুমাৰীৰ ৰূপতে আছে। গতিকে হয় সেইকাৰণে নাৰীৰ যিটো শক্তি, দেৱী দুৰ্গাই হৈছে শক্তিৰ, দেৱী দুৰ্গাই নাৰী শক্তি, নাৰীৰ মাজত এক শক্তি লুকাই আছে আছে, কিন্তু সেই লুকাই থকা শক্তিটো আমি নাৰীসকলেও সমাজত যথাৰ্থ ৰূপত আমি ইতিবাচক দিশত প্ৰয়োগ কৰিব লাগিব, তেতিয়াহে আমাৰ নাৰী কিন্তু যুগে যুগে বন্দিত হ'ব। এতিয়া মই আপোনাৰ ওচৰলৈ আহিছো, এইটো নৱৰাত্ৰি পূজাত চণ্ডীপাঠৰ মাহাত্য এটা আছে, সেই বিষয়ে অকণমান কওকচোন। চণ্ডীপাঠৰ ইমান শুনি ভাল লাগে, অলপ জানিব বিচাৰিছো আমি। আচলতে চণ্ডীপাঠ, চণ্ডীপাঠটোৰ লগত নৱৰাত্ৰিৰ এটা ডাঙৰ সম্পৰ্ক আছে। আমি দেৱী দুৰ্গাৰ কাহিনীটোৰ এটা
শাস্ত্রীয় আধার আমার আছে মহাদেবী দুর্গার মহিষাসুর ঘাটিনী বা শুম্ভ নিশুম্ভ বধ মহিষাসুর বধ এইবিলাকর মার্কণ্ডেয় পুরাণের লৈ শ্রী চণ্ডী চণ্ডীখন যেনেকে আমার মহাভারতর শ্রীকৃষ্ণ অর্জুনের সংলাপটেই শ্রীমদ ভগবত গীতা হল ঠিক তেনেকে মার্কণ্ডেয় পুরাণের যে দেবী মাহাত্ম্য খণ্ড সেইটাই আমার মৌলিক আধার গ্রন্থ দেবী পূজার দেই পুরাণ যুগর গতি তারপরা চয়ন করে আমার শ্রী চণ্ডী যখন চণ্ডী গ্রন্থ সেই চণ্ডী গ্রন্থখন তৈয়ার করেছে দেবী ভাগবত শ্রীরামক কৈছে যে তুমি এই প্রতিদিনে এই নদিন এই পক্ষত তুমি নবরাত্র পালন করিবা আর দেবীক পূজা করিবা দুর্গা দেবীকে পূজা কৈছে কিন্তু নবরাত্রির কথা তাতো কোয়া নাই গতি কিন্তু নবরাত্রি তো কোত আছে আমার গ্রন্থত কোত আছে আমার আলোচনার উদ্দেশ্য কিন্তু আজ নবরাত্রির কথা তো কোত আছে কি কারণে আমি এইবিলা কইছো হে নানানটা আমি ইয়াত আরোপ করছো ঠিক আছে কথা কইছো আছে সেই কারণে চণ্ডী পাঠর কি কিয় মই কইছো চণ্ডী পাঠর প্রথমেই আপনি করিব লাগিব তাত এটা দেবী কবচ আছে এই দেবী কবচ অর্থাৎ চণ্ডী পাঠক পাঠর কারণে সুরক্ষিত করার কারণে এই নটা দেবীক কল্পনা করা হয়েছে এই নবদুর্গা সেই কারণে তাত কইছে মই যদি সময় হয় মই শ্লোকটো মাতি দিব পারো শ্লোকটো মাতি দিও স্যার আমি বেলেগ এটা বেশি দীঘল যদি আমি নকরে না এইটাই কইছে যে প্রথমে শৈলপুত্রী তথা এনেকৈ কইছে যে এই কবচ কেটা কি কি প্রথমে শৈলপুত্রী দ্বিতীয় কুষ্মান্ডা তৃতীয়তে স্কন্দমাতা চতুর্থতে স্কন্দমাতার পিছত ষষ্ঠত কাত্যায়নী আর সপ্তমত কালরাত্রি অষ্টমত মহাগৌরী আর নবমত সিদ্ধিদাত্রী এইগুলি কৈছে যে এই কবচ কেটা ললেহে আপনার সকল সিদ্ধি মনোরথ হব চণ্ডীপাঠ সম্পূর্ণরূপে আপনার পড়ার উপযুক্ততা আহিব যোগ্যতা হব আর আপনি সেইটোত মানে কৃতকার্য হব গতি দেবী কবচ রূপে আর আমাকো সকলকে সেই দেবী কবচ রূপে আসলতে সেইখিনি মাত্র আছে তাত কোনো কাহিনী নাই একো নাই এটা মই বেলেগ এটা কথালে আহিছো এইখিনি দেবীর কবচ কুমারী পূজা চণ্ডীপাঠ এই সকলবিলাকর বৈজ্ঞানিক ভিত্তিটো কি আপনি বুঝাই দিও আমার তো জীবনত ঘটা প্রতিটি ঘটনায় আসলে বিজ্ঞানের উপর প্রতিষ্ঠিত আধ্যাত্মিকতাটো আসলে বিজ্ঞানের উপর প্রতিষ্ঠিত এতিয়া নবরাত্রির বতর সময় আমি যেটা উপবাস করো এইটো আমি পোৱা তথ্য অনুসরি যেতিয়া মানুহ উপবাসে থাকে তেতিয়া মানুষের মন সংযমী হয় আর সংযমতা যেতিয়া থাকিব তেতিয়া মানুহে নিজের শক্তিটো মনত থকা ইতিবাচক শক্তিটোরে নেতিবাচক শক্তিটোক দমন করে রাখিব পারে আর তেতিয়া মানুষে নিজের সকল মনোযোগ কোনো ভাল কামত মানে কেন্দ্রীভূত করিব পারে আর তারপিছত মানে কি হয়েছে যে যেতিয়া আমি উপবাসে থাকো তেতিয়া আমার মগজুত এটা বিডিএনএফ বলে একটা ফ্যাক্টর উৎপন্ন হয় আর বিডিএনএফ যেতিয়া ফ্যাক্টরটা উৎপন্ন হয় তেতিয়া মগজু তারমানে আমার অধিক সক্রিয় হয়ে পড়ে কারণ নিউরন সমূহ সক্রিয় হয় আর নিউরন সক্রিয় হওয়ার লগে মানুষের কিছু মানসিক কার্যকলাপ যে চিন্তা শক্তি স্মরণ শক্তি কল্পনা শক্তি যুক্তির দক্ষতা আর খুব ক্ষিপ্রতার কাম করবা মানে যক্তি সেই শক্তি বৃদ্ধি পায় আর একটা মানে শেহতীয় তথ্য অনুসারে আমেরিকান ক্যান্সার হেরির উপর মানে এটা লিখিছে নামটো অল্প পাহরিল আমেরিকান জার্নেল অফ ক্যান্সার সোসাইটি তেওঁলোকে লিখিছে যে তারমানে আমার উপবাসে থাকার ফলত যেতিয়া আমার দেহত ইনসুলিনের পরিমাণটো কমি যায় ইনসুলিনের পরিমাণটো কমি গেলে আমার যেটো আমার রেসপিরেটরি সিস্টেম আমার যেটো ইমিউনিটি সিস্টেম এইবোৰ আমার মানে খুব একটা ভাল পর্যায়ত কাম করবলৈ লয় আর যেতিয়া ইমিউনিটি সিস্টেমটো কাম করবলৈ লয় তেতিয়া আমার ব্লাডত এটা টি সেল বুলি একটা বস্তু উৎপন্ন হয় টি সেল আর টি সেলটোয়ে ক্যান্সার রোগের যেটো মানে কোষ সেই কোষ সমূহক ধ্বংস করার মানে কাম করে আর ই সম্পূর্ণরূপে সফল হয়ে উঠা নাই যদিও এই বিষয়ত গবেষণা কার্য অব্যাহত আছে ঠিক আছে আমি আকো আমার হাতত বেশি সময় নাই তথাপিতো মই এটা প্রশ্ন উত্তর আপনার পর জানিব লাগিব সেখানে সুদিবলে লৈছো দুর্গা পূজা যেটো সদা শিবর একটা প্রতীকী উপস্থিতি শিবর একটা প্রতীকী উপস্থিতি থাকে সেইটোর উদ্দেশ্যটো কি সেইখিনি আমাক অল্প সংক্ষেপে কলে গল
এইটো মই কলো আগতে যে বেংগলৰ ধাৰণাটো আমাৰ সকলো বাঙালী লোকৰ ধাৰণাটো যে দেৱী দুৰ্গা শিৱৰ পত্নী গতিকে তেওঁ এৰিলৈ আহিছে ঘৰলৈ আহিছে গতিকে সেই হিচাপে শিৱক এটা সংযোগ কৰি ৰখা হৈছে কিন্তু প্ৰকৃতাৰ্থত আচলতে আমাৰ দুটা ধাৰা আছে দেৱী দুৰ্গাৰ এটা দেৱী তেওঁ নিজেই স্বতন্ত্ৰ যিটো চণ্ডী গ্ৰন্থত কোৱা হৈছে তেওঁ একেবাৰে স্বতন্ত্ৰ অৰ্থাৎ ব্ৰহ্ম আদ্যা শক্তি তেওঁৱে আদি শক্তি যাৰ পৰা সকলো গোটেই জগতখনৰ সৃষ্টি হৈছে বা পৰম ব্ৰহ্ম এবছলিউট যিটো তৈয়াৰী এইটো হ'ল পৰম ব্ৰহ্মই হ'ল আদ্যা শক্তি দেৱী দুৰ্গা আৰু তেওঁৰ স্বতন্ত্ৰ স্বাতন্ত্ৰ তেওঁৰ তাত চণ্ডীত সমস্যা একৈ বাহং জগত্তত্ব দ্বিতীয় কা বমা পৰা যে জগতখনত মই একাই ইয়াত বাহিৰে আৰু দ্বিতীয়জন কোন আছে এইটো এটা কথা আছে গতিকে সেইটো এটা ধাৰা আমাৰ চলি আছে আৰু দ্বিতীয় ধাৰাটো হ'ল মই অলপ আগতে কৈছিলোঁ যে শিৱাশ্ৰয় মানে শিৱ শিৱবিহীন শক্তিৰ অস্তিত্ব নাই শিৱ আৰু শক্তি এই যিটো মিলন এই শিৱ আৰু শক্তি এই শিৱ শক্তি হলে অৰ্থাৎ শিৱও অকলে একো কৰিব নোৱাৰে শক্তি নহ'লে শিৱ নিষ্ক্ৰিয় শক্তি চৈতন্য এই শিৱ শক্তিৰ যেতিয়া মিলন সেইটো শিৱ গতিকে শিৱক বাদ দি দুৰ্গা হ'ব নোৱাৰে খুব সুন্দৰভাৱে আপুনি বুজাই দিছে আৰু মই ভাবিছো দৰ্শকসকলেও শুনি নিশ্চয় আপ্লুত হ'ব অনুষ্ঠান শেষ কৰিম কিন্তু এটা আধৰুৱা হৈ থাকিব দুৰ্গা দেৱীক এবিধ বিশেষ ফুলেৰে সদায় পূজা কৰা আমি দেখি আহিছো সেই বিশেষ ফুলবিধ কি আৰু সেই পিঠেৰে কিয় পূজা কৰা হয় দুৰ্গা দেৱীক আচলতে ৰক্ত জবাৰে পূজা কৰা হয় বিশেষভাৱে আৰু ৰক্ত জবাটো মানে আমাৰ সাধাৰণ ধাৰণা এনেকুৱা যে দেৱীৰ প্ৰিয় ৰং ৰঙা আৰু ৰংটো ৰঙা ৰংটো হৈছে আমাৰ শক্তিৰ প্ৰতীক গতিকে আমাৰ ৰক্ত জবাৰে পূজা কৰা হয় আৰু কিছুমানে এইটো ৰঙা পদুম ফুলেৰেও কৰে কিন্তু বিশেষভাৱে মানে আমি সচৰাচৰ দেখাটো কিন্তু ৰক্ত জবাৰে পূজা কৰি অহাটো দেখিছো খুব ভাল লাগিল আজি আমাৰ সঁচা অৰ্থত জানিবলৈ আপোনাৰ পৰা বহুত কথাই থাকিলে আকৌ আমি পুনৰ অনুষ্ঠানলৈ আপোনাক এনেকুৱা ধৰণৰ বিষয় লৈ আপোনাক আমন্ত্ৰণ কৰি আনিম আজি আমি অনুষ্ঠানটো ইমানতে সামৰিব লাগিব শেষত আমি দুৰ্গা দেৱীক মাক এটি স্তুতিৰে আমি আৰাধনা কৰো তিনিও লগ হৈ যা দেৱী সৰ্বভূতেষু শক্তি ৰূপেণ সমষ্ঠিতা নমস্তস্যৈ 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 নমো নমো নমঃ।